নমস্কার বন্ধু বান্ধবী সকল, পুনৰ আৰু এটা নতুন ভিডিঅ' লৈ আপোনাক বহুত বহুত স্বাগতম জনালো। আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম যে কলিয়াবৰ কলেজ অফ এডুকেশ্যনৰ বিএড মেৰিট লিষ্টৰ ইতিমধ্যে লিষ্ট প্ৰকাশ পাইছে। যিসকলে এপ্লাই কৰিছিল কলিয়াবৰ কলেজ অফ এডুকেশ্যনত, সিহঁতৰ লিষ্ট ইতিমধ্যে কেটেগৰী ৱাইজত প্ৰকাশ কৰিছে। মেৰিট লিষ্ট, ৱেটিং লিষ্ট, সবিশেষ কেনেকৈ আপোনালোকে চাব, এইটো ভিডিঅ'ত সবিশেষ আলোচনা কৰা হ'ব। গতিকে সময় নষ্ট নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো মেৰিট লিষ্ট ডাউনলোড কৰিবলৈ আপোনালোকে গুগলত গৈ কলিয়াবৰ বিএড কলেজ লিখি চাৰ্চ কৰিব লাগিব। চাৰ্চ কৰিলে আপোনালোকৰ লগত এনেকুৱা ইণ্টাৰফেচ এটা দেখা পাব, কিন্তু আপোনালোকে ইয়াত যাব ৱেলকাম টু কলিয়াবৰ কলেজ অফ এডুকেশ্যন। এইটোত গ'লে আপোনালোকৰ কলিয়াবৰ কলেজ অফ এডুকেশ্যনৰ যিটো অফিচিয়েল পেজ, এইটোত আপুনি সোমাই যাব। সোমাই যোৱাৰ পিছত ইয়াত আপোনালোকে নটিফিকেশ্যনৰ যিটো ছেকশ্যন আছে ইয়াত যাব। ইয়াত গ'লে আপোনালোকৰ লিষ্টখন ডাউনলোড কৰিব পাৰিব, ফাইনেল মেৰিট লিষ্ট ফৰ বিএড এডমিশ্যন। ইয়াত আৰু যদি ইয়াৰ পৰা আপোনালোকে নোৱাৰে, তেতিয়াহ'লে চিধা মই ডিছক্ৰিপশ্যন বক্সত লিংকটো দি দিম, তাৰ পৰা পিডিএফটো ডাউনলোড কৰিব পাৰিব। ইয়াত আপোনালোকে ক্লিক কৰিলে ইয়াৰ লিষ্টটো ডাউনলোড হৈ যাব। ডাউনলোড হ'লে পিডিএফটো অ'পেন হ'ব। পিডিএফটো অ'পেন হোৱাৰ পিছত আপোনালোকে যদি চাই, তেতিয়াহ'লে দেখিব পাব যে এইটো ৱেটিং লিষ্ট আৰু মেৰিট লিষ্ট এটাতে কি কৰা হৈছে, দিয়া হৈছে। ইয়াত আগতে প্ৰথমতে কি কৰা হৈছে, ইয়াত ৰিজাৰ্ভ কেটাগৰীৰ কেণ্ডিডেটৰ নামখিনি দিছে। এইটো যদি চাই, তাৰপিছত তলত যদি আপোনালোকে অলপ স্ক্ৰল কৰে, তেতিয়াহ'লে চাব তাত তাত কি কৰা হৈছে, ৱেটিং লিষ্টখন পাব্লিছ কৰিছে। প্ৰথমত আপোনালোকৰ যিখিনি কেটাগৰী আছে, অ'পেন কেটাগৰীৰ যিখিনি আছে সেইখিনি দিছিল। তাৰপিছত তলত যদি চাই আপোনালোকে ৰিজাৰ্ভ কেটাগৰীৰ নামো পাব, যিখিনি কেটাগৰী ৰিজাৰ্ভ আছে। আৰু যিখিনিয়ে ছাত্ৰ ছাত্ৰী ছিলেক্টেড হৈছে, সিহঁতে 17 আৰু 18 তাৰিখে তেওঁলোকৰ গৈ কি কৰিব লাগিব, এডমিশ্যনটো ল'ব লাগিব। আৰু যদি এডমিশ্যন 17 আৰু 18 তাৰিখে নলয়, তেতিয়াহ'লে এইটো পিছত এডমিশ্যন নহ'ব, এইটো কেঞ্চেল হ'ব। গতিকে এইখিনি যদি আপোনালোকে কৰা নাই, তেতিয়াহ'লে এতিয়া ডাউনলোড কৰক। ডাউনলোড কৰি চাই লওক আপোনাৰ লিষ্টত নাম আছে না নাই। আৰু ইয়াৰ পিছত যদি আপুনি অলপ তলফালে যায়, তেতিয়াহ'লে ইয়াত ৱেটিং লিষ্ট পাব জেনেৰেল কেটাগৰীৰ কেণ্ডিডেটৰ বাবে। ইয়াত কেটেগৰী ৱাইজত এই ৱেটিং লিষ্টখন ওলোৱা হৈছে। প্ৰথমত আছে জেনেৰেল কেটাগৰী, তাৰপিছত আপোনালোকে যদি ইয়াত চায়, তাৰপিছত অ' বি চি এম অ' বি চিৰ, তাৰপিছত যদি আপোনালোকে চায় ইয়াত ইয়াতো অ' বি চি এম অ' বি চি ৰিজাৰ্ভ কেটাগৰী এনেকৈ আৰু কি কৰিছে, লিষ্টটো ভাগ কৰিছে। তাৰপিছত এইটো এছ টি পি, তাৰপিছত যদি চায় আপোনাৰ আৰু আছে এছ টি পি, এইটো ৱেটিং লিষ্ট, এইটো তাৰমানে এইটো ৱেটিং লিষ্ট, এইটো হ'ল আপোনাৰ যিটো ৰিজাৰ্ভ কেটাগৰী, এইটো এছ টি যিটো প্লেনৰ এইটো ৰিজাৰ্ভ কেটাগৰী। আৰু ইয়াত যদি চাই এছ টি প্লেনৰ ইয়াত কি আছে, ৱেটিং লিষ্ট, দুয়োটা একেলগে কি কৰিছে, তেওঁলোকে এটা পিডিএফতে কি কৰিছে, প্ৰকাশ কৰিছে। আপোনালোকে যদি এতিয়াও ডাউনলোড কৰা নাই, ডাউনলোড কৰি চাই লওক আপোনাৰ নাম ক'ত পৰিছে, যদি আপুনি এপ্লাই কৰিছে। আৰু যদি কৰিব পৰা নাই, তেতিয়াহ'লে ডিছক্ৰিপশ্যনৰ পৰা চিধা গৈ আপোনালোকে পিডিএফটো ডাউনলোড কৰিব পাৰিব। তো আজিৰ ভিডিঅ'টোত এইখিনি এটা আপোনাক ইনফৰমেশ্যন দিলোঁ। যদি ভিডিঅ'টো ভাল পায়, তেতিয়াহ'লে নিশ্চয় এটা লাইক কৰিব। তো আজিৰ ভিডিঅ'টোত ইমানেই ৰৈছোঁ, পিছৰ আৰু এটা ভিডিঅ'ত লগ পাম, তেতিয়ালৈকে ধন্যবাদ।